Hello guys and welcome to P.S Gurukul. Ami pohi asu Indian Polity for APSC. Aji amar lecture number 10 jot ami pohim right to freedom of religion. Ami pohi asu fundamental rights aru etu amar fundamental rights series or part 6. Okay, moi akha korisu sob bhale asa, sobe hahi asa, sobe pen aru paper to loi loa aru bola ami notes lobole ready ho. Let's start. আমি ইয়াৰ আগতে পঢ়িলো আৰ্টিকেল 23 to 24 যত আমি পঢ়িলো ৰাইট এগেইনষ্ট এক্সপ্লইটেশন শোষণৰ বিৰুদ্ধে আমাৰ যোনখিনি অধিকাৰ হেখিনি আমি পঢ়িলো এই লেকচাৰটোত আমি পঢ়িম আৰ্টিকেল 25 to 28 25 26 27 28 আমাৰ ওচৰত চাৰিটা আৰ্টিকেল আছে আমি বহুত ইজিলি পঢ়িম মাইন্ড মেপছ বনাই পঢ়িম যাতে আমি একেটা কেতিয়াও পাহৰি নাযাওঁ কিন্তু একেটা কি হয় হেতু জানিলো আগতে 25 to 28 article not ami hikim right to freedom of religion religionor khetrot amak juntu sadhinota dise tar juntu odhikar hetuke koy right to freedom of religion pohar agote ketaman points janilo aha constitution mote India is a secular state bharat ekhon dharmo niropeksho rashtra okay ekhini points likhi loba number 2 The state is neutral to all religions. Hokolu dharmor proti niropeksho. Kun rajya hokolu dharmor proti niropeksho. Rajya ekো ahe na jay tumi Hindu ne Muslim ne ki. Thik ase? Number 3, it is a personal matter. Eto eta byaktigota bishoy hoy. Okay? Religion to entirely tumar byaktigota bishoy hoy according to the Constitution of India. Yat aru ekো duirai nai. এটা গ্ৰুপ যদি আজি বনি মেলি কয় মই এনেকে কৰিম যদি এলাউড নহয় কৰিব নোৱাৰা কিয় বিকজ দ্য ষ্টেট ক্যান ৰেষ্ট্ৰিক্ট ইট বাধা লগাব পাৰে অন গ্ৰাউণ্ডছ অফ পাব্লিক অৰ্ডাৰ মৰেলিটি হেলথ এটসেট্ৰা শৃংখলাৰ কাৰণে বাধা লগাব পাৰে নৈতিকতাৰ বাবে বাধা লগাব পাৰে স্বাস্থ্যৰ বাবেও বাধা লগাব পাৰে ইত্যাদি ঠিক আছে এইখিনি পইণ্টছ সকলোৱে লিখি লবা মই আশা কৰিছো তোমালোকে লিখি লবা বুলি মই আগবাঢ়ি গৈছো Okay, so আমি আজি পঢ়িম আৰ্টিকেল 25, 26, 27, 28 মাথো আমি পঢ়িলেই নহব আমি এখিনি ভালছে মাইন্ড মেপ এটাও বনাব লাগিব যাতে আমি এক্সামত পাহৰি না যাও হয় না তো হেতু কাৰণে মই মাইন্ড মেপ এটা বনাইছো সকলোৱে চাই ল আৰ্টিকেল 25 ইয়াৰ অকল এই বস্তুটো আমি গম পাও যে ধৰ্ম ব্যক্তিগত হয় ৰিলিজন ইজ পাৰ্সোনাল তোমাৰ যেনেকৈ কৰিব মন তুমি কৰিব পাৰা ওকে ধৰ্ম ব্যক্তিগত যেনেকৈ বিচাৰা তেনেকৈ কৰা ডু as you please with exceptions obviously but do as you please article 25 ত আমি হেতু বুজো article 26 ত আমি religious institutions প্ৰতিষ্ঠানৰ কথা পঢ়ো প্ৰতিষ্ঠানবোৰৰ যোনখিনি অধিকাৰ আছে সেইখিনি আমি পঢ়ো article 26 ত ঠিক আছে article 27 ত আমি ধৰ্ম আৰু তাৰ ওপৰত টেক্সৰ ওপৰত পঢ়ো ওকে ধৰ্ম আৰু কৰ আৰু 28 ত আমি ধৰ্মীয় শিক্ষাৰ ওপৰত পঢ়ো ধৰ্মীয় শিক্ষা ক'ত দিব পাৰিব ক'ত দিব নোৱাৰে হেখিনি আমি পঢ়ো এই মাইন্ড মেপটো তোমালোকে বনাই লোৱা যাতে কেতিয়াবা যদি ৰাইট টু ফ্ৰীডম অফ ৰিলিজনৰ কথা খুদা হয় তেনেহলে যাতে তোমালোকে ফটককৈ মাইন্ড মেপটো চাই মেলি কৈ দিব পাৰা কোনটো আৰ্টিকেল কি হয় ওকে বলা আগবাঢ়ো নম্বৰ 1 আমি পঢ়িম আৰ্টিকেল 25 ৰাইট টু ফ্ৰীডম অফ কনসায়েন্স and the right to freely profess, practice and propagate religion. দুটা part আছে এটা freedom of conscience and part 2 right to freely profess, practice and propagate religion. Okay? অসমীয়া চাওহা বিবেকৰ স্বতন্ত্ৰতা part 1 conscience মানে বিবেকৰ স্বতন্ত্ৰতা freedom of conscience বিবেকৰ স্বতন্ত্ৰতা আৰু ধৰ্মৰ অবাধ ধাৰণ আচৰণ আৰু প্ৰচাৰৰ স্বতন্ত্ৰতা প্ৰফেস ধাৰণ প্ৰেক্টিস আচৰণ আৰু প্ৰপগেট প্ৰচাৰৰ স্বতন্ত্ৰতা ৰাইট টু ফ্ৰীলি প্ৰফেস প্ৰেক্টিস এণ্ড প্ৰপগেট ৰিলিজন ওভাৰ এণ্ড ওভাৰ বেসিক্যালি বস্তুটো কৈছে তোমাৰ যেনেকৈ ধৰ্মটো মানিব মন তুমি তেনেকৈ মানা তুমি ধৰ্ম যদি বেলেগ এটা ল'ব খুজিছা তুমি এলাউড হয় তুমি যদি বেলেগ এটা ধৰ্ম প্ৰেক্টিস কৰিব খুজিছা তুমি তেতিয়াও এলাউড হয় আৰু তুমি যদি ধৰ্ম এটা প্ৰচাৰ কৰিব খুজিছা তেতিয়াও তুমি এলাউড হয় একো ৰেষ্ট্ৰিকশন নাই এক্সেপ্ট
যোনখিনি ৰাজ্যয়ে পুট কৰে ওকে over and over article 25 বুজিছা সকে বলা আৰু অলপ ভালছে বুজো প্ৰথম পাৰ্টটোত কৈছে ধৰ্মৰ বিষয়ত নিজৰ বিশ্বাস অনুসৰণ কৰাৰ অধিকাৰ যোনটো হল ফ্ৰীডম অফ কনসায়েন্স ধৰ্ম এটা ব্যক্তিগত বিষয় যিহেতু হয় তোমাৰ জেনেকৈ নিজৰ ধৰ্মটো অনুসৰণ কৰিব মন হেতু তোমাৰ ওপৰত তুমি জেনেকৈ ধৰ্মটো ফলো কৰিব খুজিছা you can do it হেতুকে আমি কও freedom of conscience বুলি okay next অধিকাৰটো হল right to freely profess right মানে অধিকাৰ freely profess practice and propagate religion মানে হল ধৰ্ম profess মানে স্বীকাৰ কৰা তুমি যি কোনো ধৰ্ম স্বীকাৰ কৰিব খুজিছা হেতু তোমাৰ অধিকাৰ আছে তোমাৰ জেনেকৈ ধৰ্ম পালন কৰিব মন হেতু তোমাৰ অধিকাৰ আছে আৰু তোমাৰ জেনেকৈ ধৰ্ম প্ৰচাৰ কৰিব মন হেতুৰ তোমাৰ ওচৰত অধিকাৰ আছে খালি তাত ৰেষ্ট্ৰিকশন কেনেকৈ লাগিব পাৰে এটা হল পাব্লিক অৰ্ডাৰ শৃংখলাৰ বাবে হেলথৰ কাৰণে স্বাস্থ্যৰ বাবে মৰেলিটিৰ কাৰণে এটসেট্ৰা এটসেট্ৰা এইখিনি ৰেষ্ট্ৰিকশনছৰ ওপৰত যদি একো বাধা নাহে যদি এইখিনি ৰেষ্ট্ৰিকশনছ নাহে তেনেহলে তোমালোকে জেনেকৈ বিচাৰা নিজৰ ধৰ্মৰ অনুসৰণ কৰিব পাৰা বেলেগ ধৰ্ম স্বীকাৰ কৰিব পাৰা হে ধৰ্ম স্বীকাৰ কৰাৰ পিছত পালন কৰিব পাৰা আৰু পালন কৰাৰ পিছত হে ধৰ্মটোৱে তুমি প্ৰচাৰো কৰিব পাৰা ঠিক আছে Article 25 is all about individual and religion এজন মানুহে ধৰ্ম এটাৰ লগত জেনেকৈ জড়িত হ'ব খোজে তেনেকৈ জড়িত হোৱাৰে অধিকাৰটো দি দিছে জেনেকৈ অনুসৰণ কৰিব মন তেনেকৈ অনুসৰণ কৰিব পাৰে স্বীকাৰ কৰিব মন আছে স্বীকাৰ কৰিব পাৰে প্ৰেক্টিস কৰিব মন আছে পালন কৰিব মন আছে যদি কৰিব পাৰে প্ৰচাৰ কৰিব মন আছে যদিও প্ৰচাৰ কৰিব পাৰে ওকে তাৰ পিছত আৰ্টিকল 26 আৰ্টিকল 26 হয় ইনষ্টিটিউচনছৰ কাৰণে ইয়াত কৈছে আৰ্টিকল 26 এ অধিকাৰ দিছে টু ফৰ্ম এণ্ড মেইনটেইন ইনষ্টিটিউচনছ তুমি ইনষ্টিটিউচনছ বনাব পাৰা ইনষ্টিটিউচনছ তুমি ৰক্ষণাবেক্ষণ কৰিব পাৰা ফৰ ৰিলিজিয়াছ ধৰ্মীয় আৰু চেৰিটেবল ইন্টেন্স দাতব্য উদ্দেশ্যৰ বাবে প্ৰতিষ্ঠান গঠন আৰু ৰক্ষণাবেক্ষণ কৰাৰ অধিকাৰ যেনেকৈ মই এক্সাম্পল এটা দিছো শংকৰ সংঘ 1930s ত বনিছিলে ওকে শংকৰ সংঘ বনিলে এটা শংকৰ সংঘ ৰিলিজিয়াছ প্ৰেক্টিসেছৰ কাৰণে ৰিলিজিয়াছ ইন্টেন্সৰ কাৰণে সাপোজ নামঘৰ বনালে নহলে ফৰ চেৰিটেবল ইন্টেন্সত তোমাৰ এডুকেশ্যনো পৰে সেইভাবে তেওঁলোকে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় ফৰ্ম কৰিছিলে হয় না এ ৰাইট টু যোনটো শংকৰ সংঘক দিলে টু ফৰ্ম এ শংকৰ সংঘ শংকৰীবোৰক অধিকাৰ দিলে শংকৰীবোৰ গ্ৰুপ অফ পিপল শংকৰীবোৰক অধিকাৰ দিলে যে তোমালোকে এটা ইনষ্টিটিউচন বনোৱা যাৰ নামটো তেওঁলোকে থলে শংকৰ সংঘ কিয় বনাব দিছে ফৰ ৰিলিজিয়াছ অৰ চেৰিটেবল ইন্টেন্স ৰিলিজিয়াছ নাইবা চেৰিটেবল ইন্টেন্সৰ কাৰণে তুমি যদি এটা সংঘ বনাব খুজিছা এটা ইনষ্টিটিউচন বনাব খুজিছা তেনেহলে এ গ্ৰুপ অফ পিপলৰ যিকোনো গ্ৰুপ অফ পিপলৰ অধিকাৰ আছে মুঠ আৰ্টিকল 26 ত এটোৱে কথা কোৱা হৈছে ওকে চলো আৰ্টিকল 27 ত কৈছে ফ্ৰীডম এজ টু পেমেন্ট অফ টেক্সেছ ফৰ প্ৰমোশন অফ এনি পাৰ্টিকুলাৰ ৰিলিজন মানে ৰাজ্যই যদি মোৰ পৰা কৰ লৈছে আৰোপ কৰিছে এটো মই টেক্স দিউ থ্ৰু ইনকাম টেক্স অৰ ভায়া জিএসটি যোনটো হৈ গল মোৰ ইনডাইৰেক্ট টেক্স ইনকাম টেক্সটো মোৰ ডাইৰেক্ট টেক্স এ টেক্সৰ পৰা যোনটো পইচা ভাৰত চৰকাৰলৈ গল হে পইচাখিনি কোনো ধৰ্মৰ প্ৰচাৰৰ বাবে নহলে কোনো ধৰ্মৰ ৰক্ষণাবেক্ষণ কৰাৰ বাবে প্ৰয়োগ হ'ব নোৱাৰে চৰকাৰৰ যোনটো পইচা গুড খাইছে যোনটো মোৰ ডাইৰেক্ট নাইবা ইনডাইৰেক্ট টেক্সৰ পৰা হে পইচাটোৰে কোনো ধৰ্মৰ প্ৰচাৰ বা ৰক্ষণাবেক্ষণৰ বাবে হে পইচাখিনি ব্যৱহাৰ হ'ব নোৱাৰে একদম সিম্পল
মোৰ আৰু টেক্সৰ লগত ৰিলেশ্যনটো আছিলে যে মই যোনটো টেক্স দিওঁ চৰকাৰক সেইটো চৰকাৰে ধৰ্মীয় কাৰণত ব্যৱহাৰ কৰিব নোৱাৰে কোনো ধৰ্মৰ বাবে প্ৰচাৰ নাইবা কোনো ধৰ্মৰ বাবে ৰক্ষণাবেক্ষণ কৰিবলৈ পইচা চৰকাৰে দিব নোৱাৰে কিয় বিকজ ইণ্ডিয়া ইজ এ সেকুলাৰ ষ্টেট এণ্ড ৰিলিজন ইজ এ পাৰ্চনেল থিং সেইবাবে চৰকাৰে কোনো ৰিলিজনৰ লগত ছেপাৰেটলি ইনভলভ হ'ব নোৱাৰে ওকে এইটোৱে আছিল আমাৰ আৰ্টিকল 27 এণ্ড লাষ্ট আমাৰ আৰ্টিকল 28 আৰ্টিকল 28 ত কৈছে freedom as to attendance at religious instruction or religious worship attendance at religious instruction or religious worship মানে ধৰ্মৰ শিক্ষা নহলে উপাসনা এই দুইটাতে তোমাৰ যদি কোনবা এটা এডুকেশ্যন ইনষ্টিটিউটত কৰিব মন আছে তোমাৰ যদি এটেন্ড হ'বলৈ মন আছে তাৰ ওপৰত তোমাৰ কমপ্লিট ফ্ৰীডম আছে যিকোনো এটা এডুকেশ্যনেল ইনষ্টিটিউটত তুমি গৈ ধৰ্মীয় শিক্ষা নাইবা ধৰ্মীয় উপাসনা যদি কৰিব খুজিছা তাৰ অধিকাৰ তোমাৰ ওচৰত আছে কিন্তু সকলো এডুকেশ্যন ইনষ্টিটিউটত নহয় ঠিক আছে কিছুমান শিক্ষানুষ্ঠানত ধৰ্মীয় শিক্ষা বা ধৰ্মীয় উপাসনাত উপস্থিত থকাৰ ক্ষেত্ৰত তোমাক এটা স্বাধীনতা দিছে এতিয়া খেলটো হ'ল কিছুমান শিক্ষানুষ্ঠান বুলি কোৱা হৈছে কেনেকা শিক্ষানুষ্ঠান ভাবিবলগীয়া কথা হয় ন সো আৰ্টিকল 28 এ চাৰিটা টাইপৰ এডুকেশ্যন ইনষ্টিটিউটছ ভঙাই দিয়ে চাওঁ আহা কেনেকা এটা যোনটো গোটেইটো ষ্টেটৰ হয় ৰাজ্যৰে হয় স্কুল নাইবা কলেজটো আৰু ৰাজ্যই চলাই আছে এটা হ'ল যোনটো ট্ৰাষ্টৰ ওনাৰশ্বিপ হয় বস্তুটো ট্ৰাষ্টৰ হয় কিন্তু চলাই আছে ৰাজ্যই নম্বৰ 3 বস্তুটো লোকৰ হয় চলায়ো লোকে আছে অকল গভৰ্ণমেণ্টে ৰেকগনাইজ কৰিছে ঠিক আছে আৰু নম্বৰ 4 গভৰ্ণমেণ্ট ইনভলভে নাই কিন্তু গভৰ্ণমেণ্টে মাজে মাজে এইড দিয়ে এইড কিয় দিয়ে এইড দিয়ে এডুকেশ্যন ইনষ্টিটিউটটো চলাবলৈ ওকে এইটো আমি পাছত পঢ়িম আকৌ আৰ্টিকল 29 আৰু 30 যেতিয়া পঢ়িম তেতিয়া বস্তুটো আৰু ক্লিয়াৰ হ'ব নম্বৰ 4 নম্বৰ পইণ্টটো ঠিক আছে এতিয়ালৈকে এইটোৱে বুজা যে গভৰ্ণমেণ্টৰ ইনভলভমেণ্ট নাই কিন্তু গভৰ্ণমেণ্টে সেই এডুকেশ্যন ইনষ্টিটিউটটোত মাজে মাজে এইড দিয়ে অলপ পইচা দিয়ে যাতে সেই স্কুল নাইবা কলেজটো ৰক্ষণাবেক্ষণ কৰিব পাৰে ওকে এতিয়া আমি চাৰিটা টাইপৰ শিক্ষানুষ্ঠানটো ভাঙি দিলোঁ এতিয়া ক'ত কি পাৰি সেইটো চাওঁ যোনটো কমপ্লিটলি ৰাজ্যৰ হয় যোনটো অকল ৰাজ্যই চলায় আৰু ৰাজ্যৰে হয় হেতুত তুমি ধৰ্মীয় শিক্ষা দিব নোৱাৰা ঠিক আছে নম্বৰ 2 টো চোৱা ওনাৰশ্বিপটো লোকৰ ওচৰত আছে কিন্তু ৰাজ্যই চলায় এনেকা এটা ইনষ্টিটিউটত তোমাৰ ধৰ্মীয় শিক্ষা এলাউড হয় ওকে নম্বৰ 3 অকল গভৰ্ণমেণ্টে ৰেকগনাইজ কৰিছে ঠিক আছে যেনেকৈ নাকে ৰেকগনিশ্যন দিয়ে নাকে যদি সাপোজ ৰেকগনিশ্যন দিছে কিন্তু প্ৰাইভেট ইনষ্টিটিউট এটা হয় তাত গভৰ্ণমেণ্টৰ একো ইনভলভমেণ্ট নাই নহ'লে এনেকা এটা ইনষ্টিটিউট য'ত গভৰ্ণমেণ্টৰ ইনভলভমেণ্ট নাই কিন্তু গভৰ্ণমেণ্টে মাজে মাজে অলপ পইচা দি থাকে ৰক্ষণাবেক্ষণৰ কাৰণে সেই তেনেকা টাইপৰ ইনষ্টিটিউটবোৰত ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনটো এলাউড হয় শিক্ষাটো এলাউড হয় কিন্তু ভলেণ্টাৰী হয় তুমি যদি নিবিচাৰা তুমি কৰিব নালাগে তুমি যদি বিচাৰা তেনেহ'লে তুমি পাৰিবা বুজিছা ইয়াত এইটো সিচুৱেশ্যন আহি যায় ভলেণ্টাৰী তুমি বিচাৰিলে কৰা নিবিচাৰিলে নকৰিবা ক'ত য'ত অকল ৰেকগনিশ্যন আছে নাইবা গভৰ্ণমেণ্টৰ একো ওনাৰশ্বিপ নাই কিন্তু মাজে মাজে এইড দিয়ে কিন্তু যদি ওনাৰশ্বিপ কাৰোবাৰ বেলেগৰ হয় আৰু এডমিনিষ্টাৰ ষ্টেটে কৰি আছে তেনেহ'লে ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন এলাউড হয় বাকী তোমাৰ মৰ্জি তুমি কি কৰা কি নকৰা কিন্তু ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন কমপ্লিটলি এলাউড হয় আৰু নম্বৰ 4 আছিলে যে যদি তোমাৰ ৰাজ্যই ওন কৰে ৰাজ্যই চলে তেনেহ'লে তাত তোমাৰ ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন নহ'ব আকৌ কিয় নহ'ব বিকজ ইণ্ডিয়া ইজ এ সেকুলাৰ ষ্টেট ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন মানে ধৰ্মীয় নিৰ্দেশনা ধৰ্মীয় শিক্ষা তুমি যেনেকৈ কোৱা বস্তুটোক ঠিক আছে ওকে সো আমি এতিয়া পঢ়িলোঁ আৰ্টিকল 25 আৰ্টিকল 26 আৰ্টিকল 27 আৰু আৰ্টিকল 28 গোটেইখিনি মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা যদি বুজাত অলপ দিগদাৰ হৈছে তেনেহ'লে আকৌ এবাৰ চাই ল'বা আৰু ওভাৰঅল এই মাইণ্ড মেপটো মনত থ'বা
কাৰণ এই মাইণ্ড মেপটোৱে আমাক সবতছে বেছি সহায় কৰিব আৰ্টিকল 25 এ কি কৈছে ধৰ্ম এটা ব্যক্তিগত বস্তু আৰ্টিকল 26 এ গ্ৰুপ অফ পিপলক এলাউ কৰিছে ইনষ্টিটিউচনছ ফৰ্ম কৰিবলৈ আৰ্টিকল 27 এ কৈছে যে মোৰ পৰা যোনটো টেক্স গৈছে সেইটো ধৰ্মৰ ৰক্ষণাবেক্ষণ আৰু প্ৰচাৰৰ বাবে ইউজ কৰিব নোৱাৰি আৰ্টিকল 28 এ কৈছে ৰিলিজিয়াছ ইনষ্ট্ৰাকচন ক'ত পাৰি আৰু ক'ত নোৱাৰি ৰিলিজিয়াছ ইনষ্ট্ৰাকচন মানে ধৰ্মীয় শিক্ষা ঠিক আছে একদম সিম্পল হয় এই চাৰিটা আৰ্টিকল অকল এবাৰ চাব লাগে এমচিকিউ আহি যাব পাৰে একেটাৰ ওপৰত তো হেতু কাৰণে এইখিনি অলপ যাতে তোমালোকে বুজি পোৱা কনসেপ্টটো ভিডিওটো বনাই দিলো আশা কৰিছো তোমালোকে বুজিছা এটো আমাৰ শৰ্টেষ্ট ভিডিও হ'ব সকে আজিলৈকে আৰু ইমান যিহেতু হাৰ্ড নহয় এইকেটা আৰ্টিকল হেতু কাৰণে ফাষ্ট কৰি দিছো আশা কৰো তোমালোকক মই নেক্সট ক্লাছত লগ পাম বাই বাই